নমস্কাৰ সকলোলৈকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই সুশান্ত। আজি মোৰ বেত সোমাইছে এখন মাৰুতি চুজুকি চুইফ্ট, যিখন ফ্ৰণ্টছতো এক্সিডেণ্ট হৈ আহিছে আৰু ওপৰৰ টপটো যিহেতু গাড়ীখন পাল্টি হৈছিলে সেইবাবে গাড়ীখনৰ টপটো ডেমেজ হৈ আহিছে আৰু ছাইডৰ আউটা বডিটো অলপ ডেণ্টিং হৈ আহিছে। আজি এইখনৰ কাম ষ্টাৰ্ট কৰিবলৈ লৈছোঁ, গতিকে ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকক। গাড়ীখনৰ যিহেতু পাল্টি হৈ আহিছে সেইবাবে গাড়ীখনৰ টপটো ডেমেজ হৈ আহিলে আৰু ফেণ্ডাৰ, বনেট, বাম্পাৰ, হেডলাইট এইবিলাক ডেমেজ হৈ আহিছে। ফাইনেলি মই গাড়ীখনত ডিছমেণ্টেল কৰি ল'লোঁ। টপটো ডেমেজ হৈ আহিছে যিহেতু গাড়ীখন পাল্টি হোৱাৰ বাবে টপটো ৰিপ্লেচ হ'ব, সেইবাবে ভিতৰৰ চিট আৰু প্লাষ্টিকখিনি চব খুলি ল'লোঁ যাতে গাড়ীখন কাটিং কৰি ৱেল্ডিং কৰোঁতে ভিতৰত যাতে একো জুই প্ৰব্লেম নহয়। সেইবাবে আমি গাড়ীখন কমপ্লিট ছেফটি হিচাপে চব খুলি থৈ লৈছোঁ। এতিয়া মই টপটো কাটিবলৈ ষ্টাৰ্ট কৰিছোঁ। টপটো কাটি হোৱাৰ পিছত কামবিলাক আগবঢ়াই লৈ যাম। আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকিব, গাড়ীখন কেনেকৈ আমি নতুনকৈ আকৌ বনাই দিব পাৰোঁ। দেখিবলৈ পাইছে ফাইনেলি মই গাড়ীখনৰ টপটো কাটি ছাইড কৰি ল'লোঁ, যিহেতু টপটো কমপ্লিট ডেমেজ হৈ আহিছে। এতিয়া নতুন পাৰ্টছ আহিলেহে গাড়ীখনত কাম ষ্টাৰ্ট কৰিম আৰু নতুন টপটো বহুৱাম। নতুন পাৰ্টছ অহালৈকে মই গাড়ীখনৰ যিহেতু আউটা বডিটো ডেমেজ হৈ আছে সেইবাবে এইটো মই গ্ৰেণ্ডিং মাৰি ল'লোঁ। গ্ৰেণ্ডিং মাৰাৰ পিছত এতিয়া কুলিং কৰি পেলাই অৰিজিনেল শ্বেপলৈ আনি ল'ম যাতে শ্বেপটো বনাই ল'ব পাৰোঁ গাড়ীখনৰ, যিহেতু এইটো ৰিপ্লেচ কৰা নহয়, বেছি ডেমেজ হোৱা নাছিলে। এতিয়া মই কুলিং কৰি পেলাই গাড়ীখনৰ বডিটো অৰিজিনেল শ্বেপলৈ আনি লৈছোঁ। ফাইনেলি গাড়ীখনৰ পাৰ্টছবিলাক আহি পাইছে। এইটো টপটো আহিলে মই এতিয়া টপটো বহুৱাই লৈছোঁ, যিহেতু টপটো ডেমেজ হৈ আছিলে। আপোনালোকে ভিডিঅ'টো চাইছে যদি আগৰ পৰা গম পাইছে এইটো ৰিপ্লেচ হৈছে। এতিয়া টপটো মই বহুৱাই কামবিলাক আগবঢ়াই লৈ যাম। টপটো মই বহুৱাই লোৱাৰ পিছত গাড়ীখনৰ উইণ্ডশ্বিল্ডখন বহুৱাই চাব লাগিব যাতে উইণ্ডশ্বিল্ডখন প্ৰপাৰকৈ বহিছে নাই। ইয়াৰ পিছত ফ্ৰণ্টছতো যিহেতু ডেমেজ হৈ আহিছিলে, বনেটখন ৰিপ্লেচ হৈছে। বনেটখন মই নতুন লগাই লৈছোঁ। ফেণ্ডাৰ দুইটা ছাইডৰ ৰিপ্লেচ হৈছে, যিহেতু ফেণ্ডাৰ দুটা ডেমেজ হৈ আহিছিলে, হেডলাইট দুটা ডেমেজ হৈ আহিছিলে আৰু বাম্পাৰো ৰিপ্লেচ হৈছে। গতিকে মই ফ্ৰণ্টছতো এটা কাম কমপ্লিট কৰি লওঁ। দেখিবলৈ পাইছে ফাইনেলি গাড়ীখনৰ কমপ্লিট ছেটিং 100% হৈ গ'ল আৰু প্ৰত্যেকটো পেনেল মই গেপ প্ৰপাৰ ৰাখিবলৈ চেষ্টা কৰিছোঁ যাতে গাড়ীখন এক্সিডেণ্ট হৈছে বুলি ধৰিব নোৱাৰি। আৰু কমপ্লিট ছেটিং হোৱাৰ পিছত মই এতিয়া ৱেল্ডিং মাৰিবলৈ লৈছোঁ আৰু আমাৰ ইয়াত মিগ ৱেল্ডিং হয় যাতে পিছত ৰাষ্টিঙৰ প্ৰব্লেম নাহে। মিগ ৱেল্ডিঙত খুব হিট কম হয়, কিন্তু গেছ ৱেল্ডিং যোনটো মাৰে সেইটোত খুব হিট হয়, সেইবাবে গোটেই পেনেলটো জ্বলাই পেলাই তাৰ ফলত ৰাষ্টিঙৰ প্ৰব্লেম আহে।
ফাইনেলি গাড়ীখনৰ কামবিলাক কমপ্লিট হৈ গ'ল, ডেণ্টিঙৰ কামবিলাক কমপ্লিট হৈ গ'ল। যিহেতু পিলাৰটো ডেণ্টিং হৈছে সেইটো মই প্ৰপাৰ পুলিং কৰি উঠাই ল'লোঁ আৰু টপটো ৱেল্ডিং কৰি গ্ৰেণ্ডিং কৰি কমপ্লিট হৈ গ'ল। এতিয়া মই গাড়ীখন পেইণ্টিঙলৈ পঠিয়াই দিম। গাড়ীখন যিহেতু ডেণ্টিং হৈ আহিছিলে, কমপ্লিট পটিনত ফিনিচিং হোৱাৰ পিছত প্ৰাইমাৰ চাইমাৰ কৰাৰ পিছত এতিয়া হিট চেম্বাৰত সোমাইছে পেইণ্টিঙৰ বাবে। এতিয়া গাড়ীখন ফুল বডি পেইণ্টিং হ'ব আৰু ফাইনেলি গাড়ীখনৰ কালাৰটো শুকোৱাৰ পিছত মই ভিতৰৰ বস্তুবিলাক ফিটিং কৰিবলৈ লৈছোঁ। যিহেতু কমপ্লিট বস্তু খুলি থোৱা আছে, চিট হওক, মেট, ওপৰৰ ৰুফ লাইনিং, প্লাষ্টিকখিনি যিহেতু ওপৰৰ ৰুফটো চেঞ্জ হৈছে সেইবোৰ চব খুলি দিবলগীয়া হ'ল। এতিয়া চব ফিটিং কৰিম এটা এটাকৈ। আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক। ফাইনেলি গাড়ীখনৰ কামবিলাক কমপ্লিট হৈ গ'ল, কমপ্লিট পেনেল ফিট কৰা হৈ গ'ল। এতিয়া ফাইনেল লুকটো আপোনালোকে চাওক। আৰু যদি ভিডিঅ'টো ভাল পাইছে মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব আৰু ভিডিঅ'টোত এটা লাইক কৰিব। থেংক ইউ।